বিলাসীপাড়ায় উচ্ছদের শিকার পরিবারের মাঝে বিতরণ করা হলো সরকারি চেক জমিহীন প্রতিটি পরিবারকে দেওয়া হলো এককালীন পঞ্চাশ হাজার টাকার সাহায্য চেকগুলি দিলেন বিলাসীপাড়ার সমজেলার শাসক ডক্টর প্রীতি লেখা লেখা উল্লেখ্য সন্তোষপুর চারুয়া বকরা এবং চিরাকুটা এলাকায় প্রশাসন শীঘ্রই প্রশাসনের তরফে চালানো হবে উচ্ছেদ অভিযান এতিয়া আমাৰ আপোনালোকে ইতিমধ্যে গম পাইছে যে চিৰাকোটা ঝাৰ পাকৰা আৰু সন্তোষপুৰ এই তিনি ঠাইত আমাৰ প্ৰশাসনৰ তৰফৰ ধুবুৰী প্ৰশাসনৰ তৰফৰ পৰা উচ্ছেদ অভিযান লোৱা হৈছে আৰু সেইবাবে আমি এক্সটেনচিভ মাইকিং কৰিছিলোঁ যাতে মানুহখিনি আগতে সজাগ হয় যে ইয়াৰ পৰা তেওঁলোকে যাতে নিজে যিখিনি আমাৰ বেদখলকাৰী আছে আমাৰ খাজ মাটিত সেইখিনি যাতে গভমেণ্ট লেণ্ডৰ পৰা তেওঁলোকে নিজে আঁতৰি যায় আৰু সেইটোৰ কাৰণে তেওঁলোকে অকণমান মানে আমাৰ মাননীয় মুখ্যমন্ত্ৰী যেতিয়া আহিছিলে তেওঁলোকৰ আগত কৈছিলে আৰু সেইটোকে মানে ৰাখি পেলাই তেওঁলোকক এককালীন সাহাৰ্য দিয়া হৈছে এই এককালীন সাহাৰ্যটো ফেমিলি বেচিছত দিয়া হৈছে এজন এটা ফেমিলিক এটা পঞ্চাছ হাজাৰ টকাৰ এটা সাহাৰ্য দিয়া হৈছে আৰু এইদ্বাৰা আমি আজি ইয়াতে সেই চেকে আমি দিলোঁ আৰু ইয়াৰ পিছত যিখিনি চেক আছে বহুতখিনি চেক আছে আহিবলৈও আছে লগতে আমাৰ চক্ৰ বিষয়া চাপৰৰ হাতত আছে তেওঁলোকে তাৰে পৰা ল'ব পাৰিব তেওঁ বিতৰণ কৰিবই আজি আমাৰ আৰু চাৰ্কেল অফিচাৰে আহি আমাৰ যিটো বিলাচীপৰা শ্ৰম জিলা চিৰাকোটা উচ্ছেদ যিটো ভূমিহীন মানুহ আছে এই মানুহবিলাকক পঞ্চাছ হাজাৰকৈ টকাৰ এটা চেক দিছে